যদি কেৱল এপটোৰ ৰেফাৰেল আৰ্ণিংছ কওঁ তেতিয়াহ'লে বৰ্তমান মোৰ এপটোৰ পৰা ৰেফাৰেল আৰ্ণিংছ হ'ল 2,95,455 টকা। নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি উপস্থিত আছোঁ টেকনিকেল ইউটিউব চেনেলৰ হোষ্ট সাবিদাৰ লগত। আপোনালোক সকলোৱে নিশ্চয় জানে আৰু মই বিশেষকৈ আহিছোঁ আপোনালোকক যে বহুদিন আগতে মোৰ চেনেলত কমিউনিটি পষ্টত এটা পষ্ট কৰিছিলোঁ আৰু সেই পষ্টত কৈছিলোঁ যে এনেকুৱা এটা এপছ আছে যিটো এপছৰ জৰিয়তে আমাৰ মানে সাবিদাই বহু টকা ইনকাম কৰিছে আৰু এতিয়া তেওঁৰ পৰা মানে তেওঁৰ মুখৰ বাক্যৰ পৰা শুনিম যে তেওঁ কিমান টকা ইনকাম কৰিছে আৰু এই এপটোৰ নাম কি আপোনালোকে সম্পূৰ্ণ সবিশেষখিনি জানিব পাৰিব এই ভিডিঅ'টোত। সাবিৰবাইৰ পৰা এটা কথা জানিম যে যিটো এপছৰ কথা ক'ম এই এপছৰ পৰা কেনেকৈ টকাসমূহ ইনকাম কৰিব আপোনালোকে। ছ' সাবিৰবাই, আপোনাক আমাৰ মিডল অসম ইউটিউব চেনেললৈ ৱেলকাম জনাইছোঁ। হয়, ধন্যবাদ। প্ৰথম কথাটো হ'ল, জাকাৰিয়াই মোক সুধিছে যে এপটোৰ পৰা মই কিমান আৰ্ণ কৰিছোঁ। মই যদি কেৱল এপটোৰ ৰেফাৰেল আৰ্ণিংছ কওঁ তেতিয়াহ'লে বৰ্তমান মোৰ এপটোৰ পৰা ৰেফাৰেল আৰ্ণিংছ হ'ল 2,95,455 টকা। এইটো কেৱল ৰেফাৰেল আৰ্ণিংছ হয়। আৰু যদি এইটো ৰেফাৰ কৰিলে পায় ইমান টকা, এইটো কেৱল ৰেফাৰ কৰি মই পাইছোঁ। আৰু বাকী যদি মই চেলিঙৰ আৰ্ণিংছ কওঁ তেতিয়াহ'লে চেলিঙৰ আৰ্ণিংছখিনি ইয়াত নাহে হিচাপটো, গোটেই হিচাপটো তো গোটেই মিলাই পেলাই অলমষ্ট 10 লাখমান হৈ যাব এই এপটোৰ পৰা মই আৰ্ণ কৰিছোঁ। কেৱল ৰেফাৰ কৰি পেলাই 2,95,000 টকা, এইটো ইয়াতে মানে প্ৰমাণ আছে। ছ' আপোনালোকক স্ক্ৰীনত দি দিম, আপোনালোকে স্ক্ৰীনশ্বট আপোনালোকে পাই যাব বাৰু, মই দি দিম। ছ' এপটো হৈছে ৰিচেলিং এপ। এই এপটোৰ পৰা আপোনালোকে যিবিলাক প্ৰডাক্ট আছে সেই প্ৰডাক্টৰ ফটো নি পেলাই ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব পাৰে। তাৰমানে এই এপ যিটো আছে, এপটো ৰেফাৰেল লিংকৰ পৰা ডাউনলোড কৰিব লাগে, যিকোনো এটা ৰেফাৰেল লিংকৰ পৰা ইনষ্টল কৰিব লাগে। তো তুমি তোমাৰ যিটো ৰেফাৰেল লিংক আছে সেইটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে ডেছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে ভিডিঅ'টোত মানে এপছটো তাৰ পৰা ডাউনলোড কৰিব। ডাউনলোড কৰিলে যেতিয়া আপোনালোকে ফাৰ্ষ্ট যেতিয়া কিবা এটা বস্তু অৰ্ডাৰ কৰিব কিমান ডিস্কাউণ্ট পাব? মই মানে ফাৰ্ষ্টৰ পৰা কৈ দিওঁ, ডেছক্ৰিপশ্যনৰ পৰা এপটো ডাউনলোড এণ্ড ইনষ্টল কৰি পেলাই নিজৰ মোবাইল নাম্বাৰ দি পেলাই ছাইন আপ কৰিব লাগে। ছাইন আপ কৰাৰ পিছত ছেট আপ কৰিব লাগে। ছেট আপ তাৰমানে ইয়াত বেংক একাউণ্ট ডিটেইলছ আছে, তাত গৈ পেলাই নিজৰ বেংক একাউণ্ট ডিটেইলছ দিব লাগে। আৰু তাৰপিছত কিছু এড্ৰেছবিলাক দিব লাগে। দি পেলাই এপটোৰ নাম হ'ল মিশো, ইয়াৰ হোম পেজত আহিব লাগে। আৰু আহি পেলাই যিবিলাক প্ৰডাক্টৰ 4+, 4 star+ ৰেটিং আছে সেই প্ৰডাক্টবিলাক পিক কৰিব লাগে। যিটো প্ৰডাক্ট ভাল লাগে সেইটো ফেচবুকত, ছ'চিয়েল মিডিয়াত, হোৱাটছআপত, যিকোনো ধৰণৰ ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিব পাৰে। আৰু তাত যদি মানুহৰ পচন্দ হয় তেতিয়াহ'লে যাৰ পচন্দ হ'ব সেই মানুহজনৰ, যদি সেই মানুহজনে কণ্টেক্ট কৰে, মেছেজ কৰে, তেতিয়াহ'লে সেই মানুহজনৰ এড্ৰেছটো লৈ ল'ব লাগে, ফুল এড্ৰেছ উইথ মোবাইল নাম্বাৰ এণ্ড নিয়াৰ বাই ভিলেজ চিটি সকলোবিলাক লৈ ল'ব লাগে। আৰু লোৱাৰ পিছত সেই এই প্ৰডাক্টটো মিশ'ত আহি পেলাই অ'পেন কৰিব লাগে, উলিয়াব লাগে। এই প্ৰডাক্টটো উলিয়াই পেলাই সেই মানুহজনৰ এড্ৰেছত প্লেচড কৰি দিব লাগে, বাছ ইমানখিনি কৰিব লাগে। এতিয়া আপোনাক এটা কথা ক'ম যে বহুতে ভাবি আছে এই এপটো ফেক হয়, মানে আমি একাউণ্ট নম্বৰ যদি লিংক দিওঁ তেনেহ'লে আমাৰ একাউণ্টৰ পৰা টকাসমূহ যাব পাৰে, এনেকুৱা বহুতে প্ৰশ্ন কৰিব। আৰু বহুতে অলৰেডি বহুত চেনেলতো মই দেখা পাই আছোঁ কমিউনিটি পষ্টত বা হওক ভিডিঅ'ৰ তলত কমেণ্ট কৰি কয় এই এপছটো এটা ফেক হয়, গতিকে এইবিলাক নকৰিব বহুতে কয়। ছ' তাৰ সন্দৰ্ভত আপুনি কি ক'ব? নাই, যদি ফেক হ'লে হয় তেতিয়াহ'লে মইতো ইমান টকা আৰ্ণ কৰিব নোৱাৰিলোঁ হয়। কথা হ'ল, মই তোমাক কৈছোঁ যে অলমষ্ট মই 10 লাখ ৰুপিজ এই এপটোৰ জৰিয়তে আৰ্ণ কৰিছোঁ। কেৱল ৰেফাৰেল আৰ্ণিং হ'ল মোৰ 2,95,000 টকা, অলমষ্ট 3 লাখ টকা হ'ল কেৱল ৰেফাৰেল আৰ্ণিং। আৰু বাকীখিনি মই নকওঁ, ইয়াত স্ক্ৰীনশ্বট দেখুৱাই দিবা, মই দি দিম বাৰু তোমাক স্ক্ৰীনশ্বট। মানে দাদাৰ চেনেলটোৰ ডিচক্ৰিপশ্যনত লিংক থাকিব, আপোনালোকে চাব তেওঁ মিশ্ব' এপছৰ পৰা কিমান টকা ইনকাম কৰিছে, কি কৰিছে, এই দুয়োটা লিংক মই ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত থাকিব, আপোনালোকে চাব, চালে নিশ্চয় গম পাব। ছ' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেতেও আছিল। তাৰপিছৰ ভিডিঅ'টোত আপোনালোকে গম পাব যে টেকনিকেল নামৰ ইউটিউব চেনেলৰ যিজন হোষ্ট আছে সাবিদাই কেনেকৈ ভিডিঅ' বনায়, তেওঁৰ ছেটআপবিলাক কি কি, এই সম্পূৰ্ণ সুবিধাখিনি জনাম। গতিকে আপোনালোকে চাই থাকক আৰু অতি সোনকালে নেক্সট ভিডিঅ'টো আহি আছে।